Hello everyone, welcome to the video solution of AGRIPREP Mock Test number 6 যোনটো তোমাৰ যোৱাকালি হৈ গৈছে আজি আমি physics আৰু chemistry solve কৰিম of the same mock test. Okay, দেখা question number 1 of physics মই already थोड़ा लिखी লৈছোঁ क्योंकि टाइम নহ'ব लंबा खींच जाएगा वीडियो. Okay, question number 1, total internal reflection can occur. দেখা I hope you all know this. লাইট যেতিয়া তোমাৰ এয়াৰ বা ভ্যাকুয়ামৰ পৰা কিবা এটা মিডিয়ামলৈকে আহে ঠিক আছে আহিলে ই bends towards the normal मतलब this is the normal line no তো bends towards the normal হৈ যায় আৰু in the same way যেতিয়া লাইট ৰে এটা তোমাৰ ডেন্সাৰ মিডিয়ামৰ পৰা ৰেয়াৰলৈকে যায় ই bends away from the normal তো ই বেণ্ড হৈ ন তুমি যিমানে দিছ এংগেল বহুৱাই যাবা তো এনেকুৱা এটা এংগেল আহিব য'ত তোমাৰ দিছ ৰে উইল বিকাম পাৰপেণ্ডিকুলাৰ টু দ্য নৰ্মেল আৰু এইটো এংগেলক আমি কি কওঁ ক্ৰিটিকেল এংগেল বুলি কওঁ তাৰপিছত আমি ফাৰ্ডাৰ বহুৱালে এইটো টোটেল ইণ্টাৰনেল ৰিফ্ৰেকশ্যন হৈ যাব তো টোটেল ইণ্টাৰনেল ৰিফ্লেকশ্যন আমি তেতিয়াই চাব পাৰিম যেতিয়া তোমাৰ ডেন্সাৰ মিডিয়ামটো ৰেয়াৰ মিডিয়ামলৈকে যাব আৰু number 2 say YDS this fringe width का formula no this is very important তোমাৰ BHC নাৰ্ছিঙতো আহি গৈছিলে এইটো লাইক সেম কোৱেশ্চন যোনটো আমি অলৰেডি প্ৰেক্টিছ কৰোৱাইছিলোঁ মক টেষ্টত এক্সামৰ আগত অ'কে নাও ইয়াতে কি কৈছে দিছ বৰাৱালা ডি ইজ দ্য ডিষ্টেঞ্চ বিটুইন দ্য স্লিট আৰু স্ক্ৰীন তো এইটোক আমি লেমডা 2 টাইমছ কৰি দিলোঁ ঠিক আছে আৰু ছোটুৱালা ডি which is the distance between the slit is halved d2 তাহা 4 times হৈ গ'ল 4 times of beta. Okay, now question number 3, according to Bohr's model the radius of the electrons orbit in a hydrogen atom is directly. See, this again is some important formula of modern physics. এইটোতো তোমালোকে মনত ৰাখিবাই ডিৰেক্ট কোৱেশ্চন আহি যায় ফৰ্মুলা সুধি দিয়ে প্ৰপৰ্চনেলিটি সুধি দিয়ে তো দেখা আৰু তোমাৰ ৰেডিয়াছ অৰ্বিট নাম্বাৰৰ স্কুৱেৰৰ ওপৰত ডিপেণ্ড কৰি আছে চি অপশ্যন বি হৈ যাব তাৰপিছত দিছ ইজ অফ এপ্লিকেশ্যন অফ EM waves এইটো তোমাৰ NCERT পাই যাবা লেকিন থোৰা সেটআপ होता है याद रखना. ओके বেষ্টলি আমি কৰি ল'ম দেখা আমি মাইক্ৰ'ৱেভ শুনিলে আমি জেনেৰেলি কি ভাবোঁ মাইক্ৰ'ৱেভটো আমাৰ ঘৰতে আছে খানা বনাবৰ কাৰণে বাট এটা মতলব অজীব চি চিজ হয় না তোমাৰ ৰাইডাৰ ছিষ্টেমত তোমাৰ এয়াৰক্ৰাফ্টৰ যোনটো ৰাইডাৰ ছিষ্টেম হয় বা ছেটেলাইট কমিউনিকেশ্যনৰ কাৰণে তুমি माइक्रोवेव यूज़ करूँ हमें ऐसा याद रखना उधर भी माइक्रोवेव होते हैं उधर भी लोग खाना बनाते हैं तो সেনেকৈ याद ৰাখিবা আৰু তাৰপিছত গ্ৰীণ হাউচ ইফেক্টৰ হিট ট্ৰিটমেণ্ট দেখা আমি ইনফ্ৰাৰেড ৱেভছক আমি হিট ৱেভছো বুলি কওঁ ঠিক আছে हीट वेव्स देखो ये हीट करता है मतलब गिविंग हीट टू समथिंग तो हीट ट्रीटमेंट और ग्रीन हाउस इफेक्ट तो मतलब यू कैन थिंक ऑफ गरम थिंग तो এইটো তোমাৰ আয়াৰ হৈ যাব তাৰপিছত লেজিক আই চাৰ্জাৰী আৰু ৱাটাৰ পিউৰিফিকেশ্যন এই দুটাত UV দেখো সেইটো কেণ্ট আৰু ইয়ে চব তাতে কয় ন UV ট্ৰিটমেণ্ট হৈ আহে পানী তো সেইটোৱে ৱাটাৰ পিউৰিফিকেশ্যনত আমি UV ৰেজ ইউজ কৰোঁ আৰু দিছ ওৱান টু ইউ ন অনলি বন হাড্ডি अगर টুটিলে তোমাৰ কি কৰে এক্সৰে কৰি দিয়ে চি আহি গ'ল P4 Q1 okay option B. Now question number 5 देखो A2 again one of the most important topic Kepler's law देखा Kepler's law A2 तुम्हार T square directly proportional to R cube Kepler's third law R is the radius of the major axis okay याते okay इतिया proportionality हुई से T square हमें directly proportional to R cube okay 6th number again a light body and a heavy body having equal kinetic energy আৰু আমাক লিনিয়াৰ মোমেণ্টাম চি এইটো এগেইন ওৱান অফ দ্য ইম্পৰ্টেণ্ট টপিক হয় আমাৰ দেখা কাইনেটিক এনাৰ্জি আৰু এটা লিনিয়াৰ মোমেণ্টাৰ মাজত অ'কে কাইনেটিক এনাৰ্জি আৰু লিনিয়াৰ মোমেণ্টাৰ মাজত তোমালোকে এটা ফৰ্মুলা ভাবাচোন কি হ'ব দেখা দিছ ইজ অনলি ফৰ্মুলা উই কেন ৰিলেট এবাউট লিনিয়াৰ মোমেণ্ট আৰু কাইনেটিক এনাৰ্জি ইয়াতে কি কৈছে কাইনেটিক এনাৰ্জি ইকুৱেল দেখা এইটোতো ইকুৱেলেই হৈ গ'ল 2 ইজ কনষ্টেণ্ট
তো ইয়াতে ডাইৰেক্টলি ক'ত डिपेंड करी আছে मासर रूटर ऊपर। तो जिस बॉडी का ज़्यादा मास होगा उसी का तो ज़्यादा मोमेंटा होगा ना, तो हैवी बॉडी हो যাব। তাৰপিছত isobaric, I hope you all know this is a very basic concept। बार माने কি প্ৰেছাৰ, তো ইয়াতে ডেল্টা পি কনষ্টেণ্ট হ'ব, কনষ্টেণ্ট ন পি ইজ কনষ্টেণ্ট, ডেল্টা পি 0 হৈ যাব। তাৰপিছত আইচোকোৰিক দেখো, this is related to volume into V equal to constant। isothermal again thermal मतलब temperature, আৰু adiabaticত আমি heat exchange নকৰোঁ। Okay, now see 8 number, the working principle of a rocket propulsion। আমি যেতিয়া ইমান ৰকেট তোমাৰ স্পেচত সেন্ড কৰোঁ ন, তাতে কোনটো প্ৰিন্সিপল ইউজ হয় দেখো, গ্ৰেভিটিৰ এগেইনষ্টত কাম কৰি আছে, मतलब you know না, তো বহুত ज़्यादा ফ'ৰ্চ লাগি আছে। তো ইয়াতে দেখা, ইয়াতে এটা ৰকেট লৈ লৈছোঁ, ভিতৰত ফুৱেল আছে আৰু ৰকেটৰ খুদকা মাছ আছে। দেখা ফাৰ্ষ্টততো ৰেষ্টত আছে এফ নট ইকুৱেল টু এফ নেট ইকুৱেল টু 0 হৈ আছে। তাৰপিছত যেতিয়া ভিতৰত আমি যেতিয়া দিছ ওৱান ফুৱেল বাৰ্ণ কৰিম ন, দেখা এইটো চব এভৰিথিং ইণ্টাৰনেলি হৈ আছে। ইয়াতে আমি ফুৱেল প্লাছ ৰকেটক এটা ছিষ্টেম বুলি মানি লৈছোঁ, ঠিক আছে। ভিতৰতে বাৰ্ণ কৰি আছে, আমি কিবা এক্সট্ৰা লগাই আছোঁ নেকি, या फिर ইয়াতে এটা মানুহ থিয় হৈ আছে, ই এনেকুৱা ধাক্কা লগাই আছে, নহয় ন, ই আপনে আপ আণ্ডাৰ হি তোমাৰ বাৰ্ণ হৈ আছে। তো সেইটোৱে আমি এটা ছিষ্টেম, ইয়াক আমি ক'ম যে ইয়াতে কোনো এক্সটাৰ্নেল ফ'ৰ্চ লগা নাই। তো পেহলে যিমান মমেণ্টাম আছিলে ফাইনেলি সিমান মমেণ্টাম হয় ন, তো পি ফাইনেল ইকুৱেল টু পি ইনিচিয়েল। দেখা তাৰপিছত যেতিয়া ফুৱেল বাৰ্ণ হৈ হেনে এনেকৈ গেছ বাহিৰত আহিব ন, তো গেছে তোমাৰ মমেণ্টামৰ গেছ ইমান পিনে এণ্ড ইউ ন ন, তাৰপিছত ই যেতিয়া গেছ বাহিৰত ওলাই আহিব ন, এই ৰকেটক सेम मोमेंटम ওপৰত দিব লাগিব। क्यों? क्योंकि तुमको वो मोमेंटम कंजर्व करना है। तो मोमेंटমৰ গেছ ইপিনে হ'লে ৰকেটৰ সিপিনে হ'ব, which should be equal and opposite, সেইকাৰণে তোমাৰ 0 হৈ যাব। তো আমি কি আছে কনজাৰ্ভেশ্যন অফ লিনিয়াৰ। অ'কে, নাও কাম টু কুৱেশ্যন নম্বৰ 9। দেখা কুৱেশ্যন নম্বৰ 9ত কি কৈছে, LCR চাৰ্কিটৰ তোমাৰ ইম্পিডেঞ্চ উলিয়াব লাগে। অ'কে, দেখা এইটো ইম্পিডেঞ্চৰ ফৰ্মুলা, ইম্পিডেঞ্চ ইজ নাথিং বাট দ্য ৰেজিষ্টেঞ্চ অফ দ্য LCR চাৰ্কিট। LCR মতলব য'ত তোমাৰ ইণ্ডাক্টৰো আছে, কেপাচিটাৰো আছে আৰু ৰেজিষ্টাৰো আছে। তো তোমাৰ জেড টোটেল ৰেজিষ্টেঞ্চৰ ফৰ্মুলা কি হ'ব, আৰ স্কুৱেৰ প্লাছ আৰ এল মাইনাছ আৰ চি কা হোল স্কুৱেৰ, ঠিক আছে। তো যেতিয়া বাট দিছ ইজ দ্য কেচ, দিছ ইজ দ্য কেচ, ইলেক্ট্ৰিকেল ৰেজনেঞ্চ। দেখা ৰেজনেঞ্চ হ'ব লাগে, ৰেজনেঞ্চত তোমাৰ আৰ এল ইকুৱেল টু আৰ চি হৈ যায়, ঠিক আছে, এইটো ইয়াদ ৰাখিবা। তো জেড ইকুৱেল টু আৰ হৈ গ'ল। দেখা আমি এই দুটাৰ কিবা এটা ভেলিউ থাকিলে আমি প্লাছ কৰি হেনে তোমাৰ জেড থোৰা চা বৰা होता है ন ছিংগল আৰতকৈ। তো এইটো দিছ ইজ দ্য পিয়ৰলি ৰেজিষ্টিভ চাৰ্কিট। দেখা এইটোতো আমি ৰেজিষ্টাৰৰ নেট ৰেজিষ্টেঞ্চ হয় ন আৰ, তো পিয়ৰলি ৰেজিষ্টিভ আৰু দেখা ৰেজিষ্টেঞ্চ ইজ দ্য মিনিমাম হিয়াৰ। অ'কে, now come to question number 10। কি কৈছে আমাক, a car moving along a straight line। অ'কে, ফাইনেলি আমাক কি উলিয়াব লাগে, এভাৰেজ স্পীড। দেখা ইয়াতে আমি কি কি দিছে আমি একো গম নাপাওঁ। অ'কে, নাও লেটছ ডিফাইন। অ'কে, লেটছ ডিফাইন এভাৰেজ স্পীড কি হ'ব। এভাৰেজ স্পীড ইকুৱেল টু, I hope you all know this, is total distance by total time taken, है ना, total distance by time taken। দেখা ইয়াতে আমাৰ 1/3 অফ দ্য টোটেল ডিষ্টেঞ্চ দিয়া আছে, বাট দেখা টাইম নাই, বাট আমাক কি আছে স্পীড দিয়া আছে। এতিয়া আমি স্পীডৰ পৰা টাইম কেনেকৈ উলিয়াম, স্পীড আৰু ডিষ্টেঞ্চৰ পৰা দেখাচোন। অ'কে অ'কে, দেখা এতিয়া 20 আৰু 1/3 অফ দ্য ডিষ্টেঞ্চ 20 ভেলচিটিৰে আৰু স্পীড আৰু 2/3 অফ দ্য ডিষ্টেঞ্চ উইথ 60। অ'কে, এতিয়া আমি উলিয়াম টাইম উলিয়াম। v1 ইকুৱেল টু s1 বাই t1। আমাৰ টোটেল টাইম t1 প্লাছ t2 হৈ যাব, t1 প্লাছ t2 আমাৰ t1 লাগে, t1 উইচ শুড বি s ইকুৱেল টু 1/3 আৰু স্পীড কিমান আছে 20। অ'কে, এতিয়া t2 কিমান হ'ব, t2 2/3 ন, 2/3 অফ দি x।
আৰু total is 60. Okay, এতিয়া now calculate T1 plus T2 কিমান হ'ব? T1 plus T2 see x by 60 plus 2x by 3 into 60. ইয়াৰ পৰা আমি কমন লৈ ল'লোঁ কমন চলোঁ ইয়াতে লাইক তুমি ডিনমিনেটৰ ছেইম বনাই দিয়া ইয়াতে এটা 3 মাল্টিপ্লাই কৰা ওপৰত এটা 3 মাল্টিপ্লাই কৰা দেখা কি হৈ যাব ডিনমিনেটৰ ছেইম হৈ গ'ল 60 into 3 ওপৰত দেখা 3x plus 2x which is 5x by 60 into 3 5 তোমাৰ কাটা গ'ল 12 times তো x by 12 3 is 36 হৈ গ'ল টাইম অ'কে নাও এতিয়া আমি এভাৰেজ স্পীড উলিয়াওঁ equal to total distance কিমান আছিলে 1 by 3x আৰু 2 by 3x which sums to x by আৰু total time কিমান আছিলে x by 36 ওপৰত গুচি যাব x কাটা গ'ল which is 36 কিলোমিটাৰ পাৰ আৱাৰ দেখো এটা ষ্টেপ গম পালে ন তোমাৰ এপ্ৰ'চটো যদি গম পোৱা দিজ আৰ ভেৰি ইজি দিজ আৰ নাথিং অ'কে নাও হৈ গ'ল 36 তাৰপিছত 11 দেখা the excess pressure inside a spherical soap bubble of radius r and surface tension s soap bubble কাৰণে याद रखा soap bubble मतलब अंदर भी हवा बाहर भी हवा तो यादे এনেই তো তোমাৰ নৰ্মেলি 2s by r হয় তোমাৰ water droplet কোৱা or anything তো তাতে সেয়া হ'ব 2s by r লেকিন ইয়াতে চেঞ্চ বাহিৰতো হাৱা ভিতৰতো হাৱা ইয়াত ৰাখি লোৱা এতিয়া ইমান ইয়াতে ৰাখিব লাগিব চেঞ্চ এক্সামৰ টাইম নাই তো ইয়াতে 4s by r s is what surface tension তাৰপিছত an ideal gas undergo a cyclic দেখো this is the catch cyclic process হোৱাৰ লগে লগে all the state function যিবিলাক আছে যিহঁতে ইনিচিয়েল আৰু ফাইনেল ষ্টেটৰ ওপৰত ডিপেণ্ড কৰি ইহঁতক তুমি 0 কৰি দিয়া ডেল্টা ইউ 0 ডেল্টা এছ 0 তো ইয়াতে টোটেল ইণ্টাৰনেল এনাৰ্জি দেখোঁ ডেল্টা ইউ কথা সুধিছে পাৰফেক্টলি 0 তাৰপিছত ফৰ এ পাৰ্টিকল এক্সিকিউটিং এছ এ জেম দ্য এক্সিলাৰেশ্যন ইজ মেক্সিমাম এট দেখা এইটো তুমি ইয়াদ ৰাখা এইটো লাইক ফ্ৰিকুৱেণ্টলি সোধে মেইন পজিশ্যনত তোমাৰ ভেল'চিটি কি হ'ব আৰু এক্সট্ৰিম পজিশ্যনত তোমাৰ ভেল'চিটি কি হ'ব এক্সট্ৰিমত তোমাৰ ভেল'চিটি 0 আৰু মেইন পজিশ্যনত তোমাৰ ভেল'চিটি মেক্সিমাম হৈ যাব আৰু মেইন পজিশ্যনত তোমাৰ সেয়া এক্সিলাৰেশ্যন মেক্স আৰু মেইন পজিশ্যনত তোমাৰ এক্সিলাৰেশ্যন 0 হৈ যাব বা কি সুধিছে দ্য এক্সিলাৰেশ্যন ইজ মেক্সিমাম ক'ত আছিলে মেক্সিমাম ক'ত এক্সট্ৰিম ইয়াতে হ'ব আৰু এটা আৰু ইধৰ ভিতো আয়েগা তো ইয়াতে 0 হ'ব ইয়াতে 0 হ'ব অ'কে দ্য এক্সট্ৰিম পজিশ্যনছ তাৰপিছত একৰ্ডিং টু হুকছ ল উইদিন দ্য ইলাষ্টিক লিমিট দ্য ৰেচিঅ' ষ্ট্ৰেইনটো দেখা এইটো তোমাৰ ছলিডছৰ এটা এনেকুৱা এটা कर्व फसीले आई गेस दिस इज द कर्व ऐसे जाता है ऐसे टूट जाता है एंड दिस पोर्शन इज नोन एज द इलास्टिक लिमिट दिस এইখিনি লিমিটত ন তোমাৰ হুকছ ল কমপ্লিটলি এপ্লিকেবল হয় আৰু হুকছ ল কি আছিলে according to Hooke's law within the elastic limit the ratio of stress to strain দেখা ইয়াতে সেম প্ৰপৰ্চনেল হৈ থাকে ন তো ইয়াতে কিবা এটা বাঢ়িলে দ্য নেক্সট কোৱান্টিটিও বাঢ়ি যাব তো এইটো ৰিমেইনছ কনষ্টেণ্ট হৈ যাব তাৰপিছত এইটো কেপাচিটাৰ অফ কেপাচিটেন্স 3 মাইক্ৰ'ফেৰেড আৰু 6 মাইক্ৰ'ফেৰেড অ'কে লেটছ চি এইটো সলভ কৰিছিলোঁ নেকি য়েছ চি দেখা এনেকুৱা এটা দিলে ন যে আমাক দুটা কেপাচিটাৰ দিছে বা দুটা ৰেজিষ্টাৰ দিছে আৰু তোমাক এয়া কি ভল্টেজ দি দিছে আৰু তোমাক দুটা কেপাচিটাৰৰ মাজত তোমাৰ সেয়া EMF উলিয়াব লাগে তুমি কেনেকৈ উলিয়াম কোৱাচোন ফাৰ্ষ্টত দেখা চিন্স ছিৰিজত লাগি আছে তো তোমাৰ এটা বস্তু ছিৰিজত লাগি থাকিলে কি হ'ব কোৱাচোন ইয়াতে কিউ নেট দেখা ইয়াৰ পৰা যিমানখিনি ওলাল ইয়াতে সিমানখিনি সোমাল ইয়াৰ পৰা ওলাল আৰু ইয়াতে ছেইম এমাউণ্ট অফ কিউৱে তোমাৰ ফ্ল' কৰিব অল অভাৰ দ্য চাৰ্কিট তো কিউৰ ফৰ্মুলা কি আছিলে কিউ ইকুৱেল টু CV তো কিউ তোমাৰ নেট কেপাচিটেন্স কি 3 আৰু 6ৰ নেট কেপাচিটেন্স হৈ যাব তুমি এইটো ৰেজিষ্টাৰৰ পেৰেলেলৰ নিচিনা সলভ কৰিবা এইটো 2 উলিয়াই আহিব 2 ইনটু ভল্টেজ আছিলে 24 হয় না এতিয়া আমি
ষ্টেপ 2ত আমি কি কৰি দিম, আমি এতিয়া ইচ ৰেজিষ্টাৰ এইটো পকৰিম, ঠিক আছে, इसको पकड़ते हैं चलो। फिर ৰেজিষ্টাৰ ইয়াতে 3 মাইক্ৰ'ফেৰেড আছিলে, তো ইয়াতে আমাক কি সুধিছে ৰ'বাচোন চাই লওক, ইয়াতে আমাক क्या সোধা, দ্য পটেঞ্চিয়েল ডিফাৰেঞ্চ এক্ৰছ দ্য 3 মাইক্ৰ'ফেৰেড, অ'কে 3 মাইক্ৰ'ফেৰেডৰ অ'কে এক্ৰছত তোমাৰ পটেঞ্চিয়েল ডিফাৰেঞ্চ লাগে, ঠিক আছে। তো ইয়াতে কি হ'ব, 3 মাইক্ৰ'ফেৰেড কিউ ইকুৱেল টু চি ভি, এগেইন চেম ফৰ্মুলা লগাই দিয়া, আমাক ভি লাগে, ভি ইকুৱেল টু কিউ বাই চি, দেখা কিউটো ছেমে হ'ব ন, ইয়াতে আমি কিউ 24 পালোঁ, 24 বাই চি কেপাচিটেঞ্চ কিমান আছিলে 3, দেখা কিমান আহিলে 24, 8 ভল্ট, দেখিছা। আৰু ষ্টেপটোত দেখা তুমি এনেকৈও ইয়াতে যদি 8 ভল্ট খাইছে ন, বাকীখিনি ভল্টেজ তোমাৰ ইয়াতে খাই দিব, উইচ ইজ 4 ভল্ট, তো ইকুৱেল টু 12, সেনেকৈ চল্ভ কৰি দিবা, হৈ যাব। আৰু অ'কে উইচ অফ দ্য ফলোইং পেয়াৰ্ছ হেজ দ্য ছেম ডাইমেনশ্যনেল ফৰ্মুলা, এইটো মই যোৱাকালি ভিডিঅ'ত কৈছিলোঁ, দ্য ডাইমেনশ্যনৱালা ভিডিঅ'ত চাম কোৱান্টিটিছ আছে ন, ইহঁতৰ ডাইমেনশ্যন সদায় ছেম হয়। দেখা ৱাৰ্কৰ কি আছিলে, ৱৰ্ক ডান ইকুৱেল টু ফ'ৰ্চ ইনটু ডিছপ্লেচমেণ্ট, আৰু টৰ্ক কিমান আছিলে ইকুৱেল টু ফ'ৰ্চ ইনটু পাৰপেণ্ডিকুলাৰ ডিছপ্লেচমেণ্ট, হয় ন, परपेंडिकुलर डिस्प्लेसमेंट। तो देखा सेम दुटा फोर्स और डिस्प्लेसमेंट तो है नो, तो इन दोनों का सेम होगा। तब स्ट्रेस एंड स्ट्रेन नो, स्ट्रेन इज कम्प्लीटली डायमेंशनलेस, ये तो नहब। तब मोमेंटम और इम्पल्स तुम मन रखा मोमेंटम और इम्पल्सर सेम डायमेंशनल फर्मुला থাকে। मोमेंटम ইয়াতে एंगुलर मोमेंटम इक्वल टू एमवियर দি উলিয়াই ল'বা, হৈ যাব, বহুত BNC হৈ যাব। এইটো তুমি যোৱাকালি ভিডিঅ'টো চাই ল'বা, দিছ বহুত ইজি হৈ যাব ডাইমেনশ্যনেল ফৰ্মুলা ওলোৱাতে। আৰু এতিয়া কুৱেশ্যন নম্বৰ 17, অ'কে ইফ দ্য ডিষ্টেঞ্চ বিটুইন দ্য আৰ্থ এণ্ড দ্য ছান বিকামছ হাফ অফ ইটছ প্ৰেজেণ্ট ভেলিউ দ্য নাম্বাৰ অফ ডেইজ ইন এ ইয়েৰ। দেখা এইটো এগেইন কেপলাৰৰ থাৰ্ড ল দি ছল্ভ হৈ যাব। তোমাৰ কেপলাৰে কি কয়, থাৰ্ড ল টি স্কুৱেৰ ডাইৰেক্টলি প্ৰপ'ৰ্চনেল টু আৰ কিউব। দেখা প্ৰপ'ৰ্চনেলিটি জাষ্ট প্ৰপ'ৰ্চনেল খেলা হৈ যাব। তো টি2 আমাৰ টি2 লাগে, टी2 बाई टी1 इक्वल टू R2 बाई R1 का होल क्यूब और इन दोनों का होल स्क्वायर। तो सॉल्व কৰিছিলোঁ নেকি, য়েছ। দেখা লাইক ভিডিঅ' ডিউৰেশ্যন সৰু ৰাখিব লাগে ন, চ' কেলকুলেশ্যনখিনি লৈয়ে আহিছোঁ। टी स्क्वायर डायरेक्टली प्रोपोर्शनल टू आर क्यूब। देखा टी2 बाई टी1 का होल स्क्वायर R2 बाई R1 का होल क्यूब। तो टी2 3/2 আহি যাব। আর আমাক সেকেন্ড নম্বৰ R2 তোমাৰ হাফ অফ দ্য ফাৰ্ষ্ট R দিছিলে, তো R/2 আৰু R কাটা গ'ল। তো ইয়াতে 1/2 का होल 3/2 হৈ গ'ল। ফাৰ্ষ্টত আমি কিউব কৰি দিম 2, তো কিউব কৰিলে 1/8 আহিব, আৰু তোমাৰ সেয়া কৰিলে হাফ কৰিলে, এতিয়া হাফ কৰি দিলোঁ, হাফ কৰিলে তোমাৰ 2 ৰুটটো আহিব। দেখা এতিয়া মই টি2 লাগে, তো টি1 আমি ইপিনে পঠিয়াই দিম। তো 1/8 আৰু টি1 কি দিছে 1 ইয়েৰ মতলব 365 ডেজ, ঠিক আছে। মানে আৰ্থৰ এটা 360 এটা ইয়াৰ কমপ্লিট কৰিবৰ কাৰণে তোমাৰ 365 ডেজ লাগে। তো ইয়াতে 1/2 ইনটু 1.41 ৰুটটো ভাঙি দিলোঁ ইনটু 365, ইয়াতে কিমান আহি গ'ল 2 समथिंग, इसको काटो 182.5 समथिंग। ओके 1.41 তুমি নিয়াৰ এৰাউণ্ড 1.5 ৰাখি ল'বা ফৰ এপ্ৰক্সিমেশ্যন, তোমাৰ ইজি হ'ব। এইটো 15 এই পইণ্ট को उड़ा दो, পইণ্ট গয়া নাও 15 1s of 15 হ'ব। তাৰপিছত 2 থাকিলে এৰাউণ্ড 32 হ'লে 2 আৰু 9 হ'ব, 129 এৰাউণ্ড এপ্ৰক্সিমেট 129। ओके হৈ গ'ল। নাও এইটো উইথ এন ইনক্ৰিজ ইন টেম্পাৰেচাৰ দ্য ভিস্কচিটি অফ লিকুইড জেনেৰেলি এণ্ড দ্য ভিস্কচিটি অফ গেছেছ। আচ্ছা কি হ'ব, লিকুইডত কি আছে, লিকুইড পাৰ্টিকল ইজ মোৰ থিকাৰ দেন গেছ, হে না। গেছটো এনেও তোমাৰ দূৰত আছে, ইহঁতৰ পাৰ্টিকলছ বহুত মতলব দূৰ रहते हैं, लेकिन মলিকিউলৰটো কোহেশ্যনৰ কাৰণে দিয়া, ইহঁতৰ মাজত এটা কোহেটিভ ফ'ৰ্চ আহে ন, কোহেশ্যন ফ'ৰ্চ আহে, সেইটো কাৰণে
ইহঁতে চিপকি থাকে দেখা যদি এটা বস্তু চিপকি থাকে তো সেইটো ফ্ল' কৰিব নেকি ন' ফ্ল'ত ইহঁতে ৰেজিষ্টেঞ্চ দিব তো সেইকাৰণে যেতিয়া আমি টেম্পাৰেচাৰ বঢ়াই দিওঁ ন পাৰ্টিকলছ अलग अलग हो जाता है ना পাৰ্টিকলছৰ মাজত ডিষ্টেঞ্চ আহি যায় যেতিয়া টেম্পাৰেচাৰ বঢ়াওঁ তো ইয়াৰ কাইনেটিক এনাৰ্জি বাঢ়ি যায় টেম্পাৰেচাৰ যেতিয়া अलग अलग হৈ যাব তেতিয়া তোমাৰ viscosity ডিক্ৰিজ হৈ যাব ইহঁতে ইজিলি ফ্ল' কৰা ষ্টাৰ্ট কৰিব viscosity ইজ সামথিং এটা কাইণ্ড অফ দিছ ওৱান বাধা টাইপ অফ ফ'ৰ্চ অ'কে নাও গেছত কি হ'ব যেতিয়া টেম্পাৰেচাৰ ইনক্ৰিজ কৰিম দেখা গেছ অলৰেডি দূৰত আছে ঠিক আছে তো ইহঁতে ইজিলি ফ্ল' হৈ আছে যেতিয়া আমি টেম্পাৰেচাৰ উল্টা আৰু টেম্পাৰেচাৰ বঢ়াই দিওঁ ন ইহঁতৰ গেছৰ কাইনেটিক এনাৰ্জি বহুত হাই হৈ যাব তাৰপিছত ইহঁতে ৰেণ্ডমলি মুভ কৰা ষ্টাৰ্ট কৰিব কভি এটা গেছ পাৰ্টিকল ইয়াৰ লগত টকৰাই আছে কভি ইয়াৰ লগত টকৰাই আছে তো মতলব ইহঁতেও এটা বাধা টাইপৰ ক্ৰিয়েট হৈ গ'ল তো কলিজনৰ কাৰণে গেছৰ কাইনেটিক এনাৰ্জি তোমাৰ হৈ যায় क्या होता है गैसों काइनेटिक एनर्जी बाढ़ी जाए लेकिन विस्कॉसिटीও বাঢ়ি যায় তো লিকুইডৰ विस्कॉसिटी ডিক্ৰিজ হয় আৰু গেছৰ ইনক্ৰিজ হয় তাৰপিছত which of the following materials is weakly repelled by an external तुम ये भी याद रखो এইটো বহুত ইম্পৰ্টেণ্ট হয় এক্সামৰ কাৰণে ডায়া ইজ উইকলি ৰিপেল্ড ডায়ামেগনেটিক আৰু পেৰামেগনেটিক মতলব ইহঁতে ন যেতিয়া আমি এক্সটাৰ্নেল এটা সেয়া দিওঁ ন ইলেক্ট্ৰিক ফিল্ড দিওঁ মেগনেটিক ফিল্ড দিওঁ ইহঁতৰ পাৰ্টিকলছ ন ইহঁতৰ টেণ্ডেঞ্চি এটা থাকে ইহঁতে এনেকৈ উল্টা লাই হৈ যায় লেকিন পেৰামেগনেটিকৰ ছেইম তোমাৰ ছেইম ডিৰেকশ্যনতে লাইন হৈ যায় তো ইহঁতে এডাপ হৈ যায় ইয়াতে তোমাৰ কেঞ্চেল হৈ যায় কেঞ্চেল মতলব वही कम তোৰা ইয়ে ছেইম মেগনিটিউডো নাথাকিলে কমি যায় আৰু ফেৰ'মেগনেটিকত আমাৰ কি আছে গম পোৱা ন ডোমেইনছ আছে ডোমেইনছ তো ইহঁতে এটা পেকেট বুজিছা ন তো এটা পেকেট আগাৰ ছেইম ডিৰেকশ্যনতে গোটেইকেইটা এনেকৈ এক চাইডতে এলাইন হৈ যায় ন এক্সটাৰ্নেল মেগনেটিক ফিল্ডৰ তো ইহঁতে বহুত বেছি ষ্ট্ৰং হৈ যায় ফেৰ'মেগনেটিক তো এইটো বহুত বেছি ষ্ট্ৰংলি এট্ৰেক্ট কৰে অ'কে देखो 20 नंबर अ वायर ऑफ रेजिस्टेंस 20 ओम इज बाइंड टू फॉर्म अ यूनिफॉर्म क्लोज्ड सर्कल ओके এটা আমি ৱায়াৰ লৈছোঁ 20 ओम का इसका क्या था 20 ओम আমি এনেকৈ বেণ্ড কৰি দিছোঁ আমাৰ ডাইমেট্ৰিকেলি অপ'জিট পইণ্টছৰ লাগে য'ত আমাক তোমাৰ যোন দুটাৰ মাজত তোমাৰ পটেঞ্চিয়েল ডিফাৰেঞ্চ উলিয়াব দিয়ে ন তুমি বেটাৰী লগাই দিয়া বেটাৰী লগাই দিলে বস্তুটো বহুত ক্লিয়াৰ হৈ যায় দেখা ডাইমেট্ৰিকেলি অপ'জিট পইণ্টছত বিচাৰিছে হয় না তো ওপৰতো ছেইম ৰেজিষ্টেঞ্চ গৈছে তলতো अगर 20 আছিলে ওপৰত 10 তলত 10 তো এই দুটা কি দেখাচোন দিছ টু আৰ পেৰেলেল কানেকশ্যন নেট ৰেজিষ্টেঞ্চ কিমান হ'ব 5 তাৰপিছত 21 when a sound wave travels from water to air which of the following properties remain completely unchanged দেখা স্পীডটো চেঞ্জ হ'ব দেখা ইয়াতে জাষ্ট ৰিমেম্বাৰ ওৱান থিং মিডিয়াম চেঞ্জ হ'লে দিছ চেঞ্জ হ'ব লেকিন ফ্ৰিকুৱেঞ্চি অনলি চ'ৰ্চৰ ওপৰত ডিপেণ্ড কৰে है ना যে তোমাৰ চাউণ্ড ৱেভ তোমাৰ চ'ৰ্চ কোনটো চ'ৰ্চৰ পৰা আহি আছে চাউণ্ড ৱেভ আহি আছে আৰু মেটেৰিয়েলৰ ওপৰত ডিপেণ্ড নকৰে কিউকি অলৰেডি মিউ ফ্ৰিকুৱেঞ্চিটো ওলাই দিছে ন ইয়াৰ পৰা তো মেটেৰিয়েলৰ ওপৰত কি ডিপেণ্ড কৰিব তো আনচাৰ ফ্ৰিকুৱেঞ্চি হৈ যাব তাৰপিছত জিনাৰ ডায়েট দেখা দিছ ইজ ন'ন এজ দ্য ফৰৱাৰ্ড বাইচিঙত এইটো তোমাৰ কাৰ্ভ আহে আৰু ৰিভাৰ্চত আমাৰ জিনাৰ ডায়েট এইটো ৰিজনত কাম কৰে ঠিক আছে দিছ ৰিজনত ৰিভাৰ্চ ব্ৰেকডাউন ৰিজনত কাম কৰে জিনাৰ ডায়েট ৰিমেম্বাৰ আৰু 23 দেখা according to Einstein photoelectric equation the maximum kinetic energy of emitted electrons depends on again it's a very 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 important concept ये याद रखो kinetic energy max কৰ ওপৰত ডিপেণ্ড কৰে ফ্ৰিকুৱেঞ্চিৰ ওপৰত ডিপেণ্ড কৰে ইণ্টেনচিটিৰ ওপৰত নকৰে है ना আৰু ফটো কাৰেণ্ট বুলি এটা আছে IS তো এইটো ফ্ৰিকুৱেঞ্চিৰ ওপৰত ডিপেণ্ড নকৰে ইয়াদ ৰাখনা লেকিন ইণ্টেনচিটিৰ ওপৰত ডিপেণ্ড কৰে ঠিক আছে okay when a radioactive nucleus emits a beta minus particle okay দেখা আমি এটা নিউক্লিয়াছ লৈ ললোঁ है ना দেখা no atom লৈ ললোঁ this is the atomic number আৰু this is the mass number है ना দেখা बीटा माइनस যেতিয়া এটা পাৰ্টিকল এমিট হয় ন তো तुम लोग याद रखना कि this one mass number কোনো ইফেক্ট নকৰে doesn't affect the mass number but only
এইটো জেড এটা বিটা মাইনাছ তো ইয়াতে মাইনাছ আছে ন ইয়াৰ পৰা +1 কৰি দিওঁ আৰু যেতিয়া বিটা প্লাছ ওলাব এটা বিটা প্লাছ উলিয়াই যাব তো দিছ ইজ প্লাছ উলিয়াই গৈছে यहाँ पे एटॉमिक नंबर और माइनस लगा दो ये लाइक बहुत कंसेप्ट ऐसे जाना बहुत इंटरेस्टिंग है लेकिन अभी टाइम नहीं है एग्ज़ाम के लिए तो अभी पढ़ लो ओके नाउ 25 देखो अकॉर्डिंग टू ग्रेविटेशन प्रिंसिपल द वैल्यू ऑफ एक्सेलरेशन ड्यू टू ग्रेविटी यू नो दिस यू ऑल नो दिस सार्फेसत मैक्सिमम है ऊपरत जाबा फिर भी जी डिक्रीज हम तलत गलेও जी डिक्रीज हम है ना तो मैक्सिमम इन द सार्फेस तक 26 the kinetic energy of a gas molecule depends only see kinetic energy edu hobo kinetic theory of gases hota ase 3/2 kb into t the 3/2 already constant kb is Boltzmann's constant it's a constant the kinetic energy directly proportional to temperature hoi gol episode 27 a charged particle moves through a uniform magnetic field okay the kinetic energy तुम लोग ये भी याद रखना मैग्नेटिक फील्ड का कोई हिम्मत ही नहीं है मतलब यार কোনো हिम्मते नहीं से पार्टिकल तुम्हार काइनेटिक एनर्जी चेंज কৰি দিয়ে ঠিক আছে उसका कोई औकात ही नहीं है मैग्नेटिक फील्ड का तो কেতিয়াও সেইটো কাইনেটিক এনাৰ্জি চেঞ্জ কৰিব নোৱাৰে ৰিমেইনছ কনষ্টেণ্ট পাৰফেক্টলি তাৰপিছত টু ভেক্টৰ্ছ আৰ পাৰপেণ্ডিকুলাৰ টু ইচ আদাৰ দেখা যেতিয়া ভেক্টৰ পাৰপেণ্ডিকুলাৰ টু হৈ যায় ন मान लो ये ए वेक्टर दिस इज बी वेक्टर तो ইয়াৰে ए डॉट बी যেতিয়া 90 হৈ যায় ন তেতিয়া ए पी cos थीटा আহি যায় cos 90 इक्वल टू 0 हो जाए तो তেতিয়া আমি गम पाम अगर कोई परपेंडिकुलर वेक्टर हमको चेक करना है ना तो वही इन दोनों का हम क्रॉस प्रोडक्ट निकालते हैं अगर 0 है तो दे आर परपेंडिकुलर सो ऐसा इलेक्ट्रोमैग्नेटिक फ्लक्स यू ऑल नो दिस प्लीज তাৰপিছত Lenz's law of electro EMI is the direct consequence of law of conservation see Lenz's law again conservation of energy it will like these are the frequently asked questions in the exam tomar AAU CET okay see again these thing মই তোমাক যোৱাকালি বহুত ভালকে বুজাইছো কেনেকে উলিয়াবা कोई रट्टा मत करो रट्टाफिकेशन इज नॉट द सॉल्यूशन यहाँ पे अच्छे से कंसेप्ट लगाओ हो जाएगा ইয়াতে কোনো ইয়াদ ৰখাৰ কোনো দৰকাৰেই নাই দেখো আমি ধৰক फोर्स इनटू डिस्प्लेसमेंट হ'ব এইটো ये वाला हो जाएगा ओके ये कर लोगे এইটো তোমালোকে নিজে প্ৰেক্টিছ কৰি ল'বা এই होगा शायद তাৰপিছত in an isothermal process which of the following quantities remain constant isothermal देखा temperature ये तो हलवा था which when the temperature of a metallic conductor increases देखो रेजिस्टेंस ऑफ फॉर्मूला हमारे की है आर इक्वल टू m बाय n ए स्क्वायर बाय टाउ n इज द इलेक्ट्रॉन डेंसिटी देखा रेजिस्टेंस तुम्हार इनवर्सली प्रोपोर्शनल टू द टाउ की आছিলে तुम्हार रिलैक्सेशन टाइम मतलब दुटा कलिजन दुटा पार्टिकल्सर মাজত कलिजन হোৱাটো কিমান টাইম লাগে দেখা যদি আমি টেম্পাৰেচাৰ বহাই দিওঁ ন তো সোনকালে কলাইড হ'ব তো টাউ কমি যাব এইটো अगर कमेगा तो रेजिस्टेंस तो बढ़ेगा ना तो ये तो रेजिस्टेंस इंक्रीजेस इन रिलैक्सेशन टाइम हाँ नो डिक्रीज रिलैक्सेशन टाइम कमी যাব तो रेजिस्टेंस बढ़ी যাব ओके 34 द मोमेंट ऑफ इनर्शिया ऑफ ए थिन ओ माय गॉड प्लीज से यू ऑल नो दिस आई इक्वल टू एम आर स्क्वायर केटामान क्वांटिटी আছে ইহঁতৰ मोमेंट ऑफ इनर्शिया याद কৰি ল'বা ডি স্কোৱাৰ এম আৰ স্কুৱেৰ বাই 2 সেনেকৈ হৈ যাব তাৰপিছত 35 কম টু 35 ओके देखो यादे again हमार कैसे मैच द फॉलोइंग ओके देखो प्रोड्यूसेस वर्चुअल इन्वर्टेड और हाईली मैग्नीफाइड फाइनल इमेज देखो हाईली मैग्नीफाइड दिसे मतलब समथिंग माइक्रोस्कोप ही होगा शायद है ना তাৰপিছত এতিয়া सिंपल हो पारे कंपाउंड हो पारे लेकिन ये देखो एम्प्लॉयज अ सिंगल शॉर्ट फोकल लेंथ कन्वेक्स लेंस देखा हमार सिंपल माइक्रोस्कोप इज नथिंग बट जस्ट अ कन्वेक्स लेंस है तो सिंपल माइक्रोस्कोप तो याद आई जाए कंपाउंड यहाँ पे आ जाएगा তাৰপিছত डिस्टेंस सेलेसियल बॉडी सेलेसियल मतलब स्पेस का दूर का स्पेसर बस्तु देखिब लगे आमार तो आमी की करिम टेलीस्कोप यूज करिम एंड दिस ये वाला उतना इम्पॉर्टेंट नहीं है मत याद करो তাৰপিছত इफ द डिस्प्लेसमेंट ऑफ अ पार्टिकल इज 0 देन इज डिस्टेंस कवर्ड देखा डिस्प्लेसमेंट फाइनल और इनिशियलर ऊपर डिपेंड करे देखा एट द पार्टिकल एनेके गोल वापस आ गया तो फाइनल और इनिशियल पोजिशन सेम तो डिस्प्लेसमेंट तो 0
लेकिन डिस्टेंस 0 है क्या नो ना ये चली है ना আহিছে কিমান টাইম নহয় ভালেখিনি ডিষ্টেঞ্চ চ' ডিষ্টেঞ্চ ইয়াতে 0 নহ'ব তাৰপিছত আৰু এটা কেছ হ'ব যে দিছ ইজ কেছ 1 দিছ ইজ কেছ 2 যে পাৰ্টিকল ষ্টাৰ্টে কৰা নাই মুভে কৰা নাই তো ইয়াতেতো ডিছপ্লেচমেণ্টো 0 ডিষ্টেঞ্চো 0 তো মে অৰ মে নট বি 0 নাও 13 দেখো again this is one of the important oh my god মানে ইয়াৰে পৰা কোৱেশ্চন আহে এটা ন এটা আহিবই which of the following electromagnetic spectrum तुम लोग याद कर लेना this is gamma rays x-ray uv infrared তাৰপিছত microwave radio waves ইয়াতে in this way তোমাৰ lambda increase হয় मतलब wavelength আৰু energy decrease হয় তোমাক কি दिसे shortest wavelength मतलब इधर का shortest होगा this side का तो gamma rays का short okay again in an unbiased pn junction দেখা pn junction যেতিয়া আমি বনাও ন तो ইয়াৰে মাজত यहाँ का पॉजिटिव यहाँ का नेगेटिव तो ইয়াতে অলপ थोड़ा सा डिफ्यूज तो होगा न इंटरमिक्स तो হ'বই है ना तो এইখিনি जगह किहर কাৰণে আহিছে पॉजिटिव नेगेटिव दोनों डिफ्यूज होगा ही है ना पॉजिटिव नेगेटिव তুমি একেলগে ৰাখিলে ইহঁতে মিলিবই মিলি হেনা দেখা এটা দিছন কি কয় এটা ৰিজন ক্ৰিয়েট কৰি দিলে ডিপ্লেশ্যন ৰিজন বুলি কয় ইয়াতে কিহৰ কাৰণে হ'ল ডিফিউজন অফ চাৰ্জ কেৰিয়াৰ্ছ তাৰপিছত দ্য ইলেক্ট্ৰিক ফিল্ড ইনসাইড অ পাৰফেক্টলি কণ্ডাক্টিং হলো স্ফেৰিকেল শেল দেখো ইয়াতে হলো এটা স্ফেৰিকেল শেলত ন চাৰ্জ অলৱেজ সাৰফেসত ৰিসাইড কৰে বি ইট হলো বি ইট কণ্ডাক্টিং দিছ ওৱান সলিড কণ্ডাক্টিং সলিড হ'লেও চাৰ্জ গোটেইখিনি তোমাৰ সাৰফেসত গৈ হেনে লাই কৰিব ইয়াৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ড 0 হয় লেকিন দিছ ওৱান পটেনশিয়েল ডিফাৰেন্স কনষ্টেণ্ট হয় আৰু when a body moves in a circular path with a uniform speed its velocity vector and acceleration vector are see velocity vector তোমাৰ ইপিনে গৈছে দেখা acceleration always centripetal লাগিব চেণ্টাৰৰ পিনে লাগিব है না আৰু velocity always tangentially লাগিব acceleration যদি ইপিনে velocity ইপিনে tangentially তো हमेशा 90 ডিগ্ৰী বনাব ইয়াতে ধৰা acceleration ইপিনে velocity will be in this side দেখা 90 degree বনাই দিয়ে they are always perpendicular to each other okay the chemistry physics portion is done চাই ল'বা ভালকে ইয়াতে এটা কনসেপ্টৰ ওপৰত ন মাল্টিপল কোৱেশ্চনছ বনিব পাৰে তোমাৰ দিছ ওৱান এক্সামত AAU CET তোমাৰ মাল্টিপল কোৱেশ্চনছ বনি যাব তো ভালকে লাইক এনালাইজ কৰিবা পেপাৰ এণ্ড ভালকে পঢ়ি ল'বা